Hello everyone, Assamese Kitchen lo apnalokok swagatam janaisu. Aji moi apnalokoloi loi ahisu jamukor sorbot. Am kothalor pasate ami jamukor bibhinno gunagun dekhiboloi pau nohoy janu aru ei jamukor pora ami sorbot, ice cream, jam adi bibhinno dhoroner khua bostu banabo paru. Aru hehe bhabilu moi aji apnalokok jamukor pora sorbot banai dekhuam aru akha koru apnalokeu ei video tu sai bhal pabo. Ahok etia ami video tor majoloi jao. মই জামুকৰ শৰবত বনাবলৈ জামুক লৈ লৈছো মই এবাটি এতিয়া মই এই জামুকখিনি গুটি এৰুৱাই লম কিনি এনেদৰে গুটি এৰুৱাই লব জামুকখিনি গুটি এৰুৱাই ললো দেখিছে এতিয়া মই এটা মিক্সাৰ জার লৈ ললো ইয়াতে দি দিছো মই গুছাই ল জামুকখিনি এটা দি দিছো মই ফ্ৰিজৰ পানী এই পানীখিনি মই এই কাপটো জুখেৰে 1.5 কাপ দিম দি দিছো মই 4 চামুচ চেনি দেখিছে 1 চামুচ এটো চাট মছলা হয় এটা দিছো মই 1 চামুচ নিমখ এটা দি দিছো 5-6টা পদিনাৰ আগ এটা দি দিছো কেটুকুৰামান আইচৰ টুকুৰা দেখিছে এতিয়াখিনি মই ব্লেন্ড কৰি লম এতিয়া জামুকৰ জুচখিনি ব্লেন্ড কৰি হৈ গল এতিয়া মই এখিনি সাৰ্ভ কৰি দিম এতিয়া মই সাকি দিছো এখিনি এয়া আপোনালোকৰ আগত জামুকৰ শৰবত ৰেডি কেনেকুৱা পালে জনাবলৈ নাপাহৰিব লগতে নতুন কোনোবাই যদি মোৰ চেনেলটো চাই আছে সাবস্ক্ৰাইব কৰি দিব লগতে কাষতে থকা বেল আইকনটো টিপি অল কৰি দিব তেতিয়া মোৰ সদায় আহিবলগীয়া ভিডিঅ'সমূহ আপোনালোকে পাই থাকিব আৰু ভিডিঅ'টো একেবাৰে শেষলৈকে চোৱা সকলোকে মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ জনালো আজিলৈ আহো ধন্যবাদ